স্বাবলম্বিতার সপোন দেখা এদল মহিলার উদ্যোগমুখী প্রচেষ্টা। সমাজত মূৰতুলি আগুৱাই যোৱাৰ হেঁপাহেৰে ঐতিহাসিক যোগীবাৰী বিলৰ 20গৰাকী মহিলাৰ এক বিশেষ পদক্ষেপ। মহিলা কেইগৰাকীৰ প্ৰচেষ্টাত ঢেকীৰ গুমগুমনিত ৰজন জনাইছে ঐতিহাসিক যোগীবাৰী বিল। অসমীয়া সংস্কৃতিৰ ভঁৰাল চহকী কৰা ঢেকীৰ শব্দত এতিয়া মুখৰিত খুমটাইৰ ঐতিহাসিক যোগীবাৰী পৰ্যটন ক্ষেত্ৰ। বহাগ অথবা মাঘৰ মাহ নহয় যদিও ঢেকীৰ চাবে মুখৰিত কৰিছে গোলাঘাটৰ যোগীবাৰী বিলৰ চৌপাশ। ক্ৰমে হেৰাই যাবলৈ ধৰা এই ঢেকীৰ ব্যৱহাৰৰ জৰিয়তে সম্পূৰ্ণ ঘৰুৱা পদ্ধতিৰে নিজকে স্বাৱলম্বী কৰাৰ এক বিশেষ প্ৰয়াসেৰে আগবাঢ়িছে এদল কৰ্মোদ্যমী মহিলাই। এই প্ৰচেষ্টা হাতত লৈছে আমাৰ খুমটাই বিধানসভাৰ সমষ্টিৰ শ্ৰীযুত মৃণাল শইকীয়াদেৱে। তেওঁ প্ৰচেষ্টাতেই আমি আজি এইখিনি কৰিবলৈ সাহস পাইছোঁ। তেখেতৰ আমাৰ এটাই তেখেতৰ উদ্দেশ্য আমাৰ যাতে মহিলাবিলাক এনেই ঘৰতে বহি শুই নাথাকি এটা উদ্যোগ গঠন কৰিব পাৰে। এইটো এটা উদ্যোগে হয় নাই, আমি আজি উখোৱা ধান বহাইছে, ধান বহাই তাৰপৰা আমি উখোৱা চাউল তৈয়াৰ কৰিছোঁ। সেই চাউলৰ পাছতে আমি সান্দহ আপোনালোকে দেখি আছে, ঢেকীত খুন্দিয়া আছে, সান্দহ তৈয়াৰ কৰি এটা বহল ভিত্তিত যাতে ব্যৱসায় এটা গঢ়ি তুলিব পাৰোঁ। আমাৰ পথাৰ আমাৰ বজাৰ দখলৰ লক্ষ্যৰে এইসকল মহিলাই স্বাৱলম্বী হোৱাৰ বাবে ঢেকীশাল পাতি আৰম্ভ কৰিছে তেওঁলোকৰ কাম। কোনোগৰাকী মহিলাই যদি ঢেকীত চাপ দিছে, কোনোগৰাকীয়ে আকৌ বনা খুন্দা কাম কৰিছে। সান্দহগুড়ি, পিঠাগুড়ি, চিৰা আদি ঢেকীতেই প্ৰস্তুত কৰি বজাৰত বিক্ৰী কৰাৰ পৰিকল্পনা হাতত লৈছে মহিলাসকলে। আছিলোঁ আৰু তাৰ উপৰিও ধৰক ঢেকীশালৰ কাৰণে লোৱা হৈছে। আৰু আমি গোটেইকেইগৰাকীয়ে মিলি ধৰক এতিয়া সান্দহগুড়ি, পিঠাগুড়ি আৰু কোমল চাউল, উখোৱা চাউল এইবোৰ তৈয়াৰ কৰিছোঁ। আমাৰ এই খুমটা সমষ্টি বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়া তত্বাৱধানতে এই প্ৰচেষ্টা হৈছে হাতত। খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়াৰ প্ৰচেষ্টাত সমষ্টিটোৰ এইসকল মহিলাই নিজৰ কৰ্মদক্ষতাৰ জৰিয়তে নিজকে স্বাৱলম্বী কৰাৰ উপৰিও ঢেকীশালকে ধৰি হেৰাই যাবলৈ ধৰা থলুৱা উপাদানসমূহ সজীৱ কৰি ৰখাৰ প্ৰচেষ্টাক সকলোৱে শলাগ লৈছে। থলুৱা খাদ্য সম্ভাৰ বজাৰত উপলব্ধ কৰিব পৰাকৈ মহিলাকেইগৰাকীলৈ স্থানীয় বিধায়কগৰাকীয়ে উদগনি জনোৱাৰ বাবেই এই প্ৰচেষ্টাক ধন্যবাদ জনাইছে মহিলাসকলে। গোলাঘাটৰ পৰা দিগন্ত চাহুৰ প্ৰতিবেদন, ইটিভি ভাৰত অসম।